আজি আমি এইটো দেখিছে পাৱাৰ বেংক ৰিপেয়াৰিং দেখাম। এইটো আপোনালোকৰ ওচৰত দেখিছে কাষ্টমাৰে আনি দিছে যে একো নজ্বলে, বিলকুল ডেড এয়াৰ চাগে, লাইট জ্বলি আছে। এতিয়া আমি কেনেকৈ ৰিপেয়াৰিং কৰিম সেইটো আপোনালোকে চাব। দেখিছে 8000 MAH দুটা বেটেৰী আছে, ডুৱেল বেটেৰী। ইমান পিকআপত চাৰ্জ ল'ব লাগিব। আমি আজি কানেক্টৰটো গুচাই পেলে আপোনালোকৰ ওচৰত প্ৰুফ কৰি দেখিম। অকণমান প্ৰেছ লগাই ল'ম। এইটো কানেক্টৰটো ইয়াৰ পৰাই কেনেকৈ উঠাম নিশ্চয় চাই থাকক ভিডিঅ'টো। ভাল লাগিলে এটা কমেণ্ট কৰিব। আমি হিটাৰেদি উঠাই আছোঁ, আমি হিটটো মানে জাজ কৰি আছোঁ, চাই আছোঁ যে কিমান হিটিং হৈছে। হিটিংটো ইমানখিনি হ'ব লাগিব যাতে আমাৰ এখন নৰ্মেল কাগজক যাতে জ্বলাই দিব পাৰে। এতিয়াও আমাৰ ইমানখিনি গৰম হোৱা নাই। ইয়াৰ গৰমখিনি চেক কৰিবৰ কাৰণে কিমানটো ডিগ্ৰী লাগিব মই দেখুৱাই আছোঁ, প্ৰুফ ভিডিঅ' আপোনালোকে চাই আছে। ইয়াৰ গৰমটো জুখিবৰ কাৰণে এখন নৰ্মেল কাগজ ল'ব। হয়তো মোবাইল ৰিপেয়াৰিং অসমীয়া চেণ্টাৰ ইউটিউবত নাইয়ে কিজানি। এয়া অসমীয়া কৰিয়ে বনাইছোঁ আৰু, খাটি অসমীয়া। এয়া আপোনালোকে দেখি আছে কিমান ডিগ্ৰী আমি ল'ব লাগিব হিটিংটো, চবেই হয়তো নেজানে। কিন্তু এখন নৰ্মেল কাগজক দেখিছে সেই জ্বলি গ'ল। এতিয়া আমি পিং উঠাই পেলে দেখুৱাই আছোঁ। কেমেৰামেন অলপ মোবাইলটো ওচৰত আনা। আমাৰ পিং উঠি গ'ল সহজতে, আৰু আপুনি তাতাল দি যিমান চেষ্টা কৰিলেও নুঠে। তাৰপিছত আমি অকণমান পেট্ৰল লৈছোঁ। আমি অলপ ক্লিনিং কৰি লওঁ। তাৰপিছত আমি মাল্টিমিটাৰ ল'ব লাগিব। মাল্টিমিটাৰত এটা আমাৰ গ্ৰাউণ্ড পইণ্ট ইয়াত দেখিছে, আৰু এটা আমাৰ
56 reading. Okay, ऐसे ही चाहिए कनेक्टर लगा लेती हूँ वो. ये था कनेक्टर लगी वो. अगर तो जिनका ऐसे लेके सेम लगी वो, तीसरे है जगह बोही वो, नॉले मिला वो नॉरी वो नो बोही वो. তাৰপিছত আমি অকণমান চাফা কৰি লৈছোঁ. পিনবিলাকত অকণমান নতুন হ'লেও অকণমান কাৰ্বন পৰেই, যিটো গতিকে আমি চাফ চিকুণ কৰি ল'ব লাগিব. ৰং লগাই ল'ব লাগিব. ইয়াৰ পজিশ্যনবিলাক মিলাই ল'ব লাগিব, যিটো ভৰি থাকে. পজিশ্যনত বহি গৈছে. আমাৰ ভিডিঅ'টো হ'বই আৰু, বেছি সময় নাই পিংটো লগাই দিওঁ. এ দেখিছে
ডাইরেক্ট আপনার ক্যামেরার আগত বনাই দিল, নিশ্চয় দেখেছে মানে ফার্স্ট পয়েন্টটা মারি আছে, এটা দুটা তিনটা, আর তিনটা পয়েন্ট যেটা এইখিন আহি পাব চার্জ হয়ে যাব, ফুল হয়ে যাব। তো কানেক্টর পাওয়ার ব্যাঙ্কত কেন লগাই দেখালো, চ্যানেলটা চাই ভাল পালে এটা দিব আর বাকিখিনি নক।